This program is brought to you by Oil India Limited, a people's company. নমস্কাৰ প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আপোনাক জনাইছোঁ আন্তৰিক আদৰণি আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু আজি মেজমেলত আমি ষ্টুডিঅ'ৰ মজিয়ালৈ নিমন্ত্ৰণ কৰি আনিছোঁ অসমৰ সাংসদ আপোনালোকৰ সকলোৰে পৰিচিত সংসদত কংগ্ৰেছ দলৰ ডেপুটি লিডাৰ গৌৰৱ গগৈ গৌৰৱ গগৈ ডাঙৰীয়া আপোনাক কোনো পাতনি নেমেলাকৈ পোনপটীয়া প্ৰশ্ন অভিযোগ এক আপুনি নিজৰ জোৰত কোনোদিন ৰাজনীতি কৰা নাই আপোনাৰ দেউতা পোন্ধৰ বছৰ অসমৰ মুখ্যমন্ত্ৰী আছিলে আৰু তেখেত যদি মুখ্যমন্ত্ৰী হৈ নাথাকিলেহেঁতেন সেইখিনি সময়তে যদি আপুনি ৰাজনীতিত প্ৰৱেশ নকৰিলেহেঁতেন তেনেহ'লে আপুনি ইমান দূৰলৈকে আগুৱাব নোৱাৰে এইটো বহুতৰ অভিযোগ আপোনাৰ উত্তৰ চাওক প্ৰথমেতো মই স্বীকাৰ কৰোঁ এটা ৰাজনৈতিক পৰিয়ালৰ পৰা অহা নিশ্চয় তাৰ এটা সুবিধা থাকে ৰাইজে আপোনালোকক আদৰি লয় আৰু সমষ্টি কলিয়াবৰ লোকসভাৰ দৰে এটা বিশাল সমষ্টিত ঘূৰাটো সহজ হয় টিকেট পোৱাৰ ক্ষেত্ৰতো সহজ হয় কিন্তু মই ভাবোঁ দুহেজাৰ চৈধ্যত এনেকুৱা এটা নিৰ্বাচন য'ত সমগ্ৰ ভাৰতৰ ভিতৰত বিজেপিত ঢৌ তাত বহুত মোৰ দৰে ৰাজনৈতিক পৰিয়ালৰ পৰা অহা মুখ্যমন্ত্ৰী পুত্ৰৰ ছোৱালী মানে শাৰিলে যোৱা দুহেজাৰ ঊনৈছ নিৰ্বাচনটো তাতকৈ আৰু মানে এটা মই এটা জটিল নিৰ্বাচন তাত আপোনালোকে গম পাইছে ৰাজস্থান মুখ্যমন্ত্ৰী তেওঁৰ নিজৰ পুত্ৰ ৰাজস্থান বিধানসভা নিৰ্বাচন হৈ যোৱাৰ পিছত য'ত কংগ্ৰেছৰ চৰকাৰ গঠন হ'ল তাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ পুত্ৰ হাৰিলে মই ভাবোঁ ক'ৰবাত ৰাইজে নিশ্চয় আগ মানে প্ৰথমে মুখ্যমন্ত্ৰী পুত্ৰ হিচাপে মোক আশীৰ্বাদ দিছে তাৰপিছত ক'ৰবাত মোৰ পাৰ্লামেণ্টৰ ভিতৰতে হওক বা সমষ্টিৰ ভিতৰত যিখিনি কাম সেইখিনি লৈ দুটা জটিল নিৰ্বাচনত মোক পাৰ কৰি লৈ গৈছে গতিকে আপোনাৰ নিজৰ ৰাজনৈতিক ক্ষমতা বা ৰাইজৰ মাজত থকা আপোনাৰ জনপ্ৰিয়তাও ই এটা কাৰণ হয় বুলি আপুনি কয় কথাটো মোৰ ৰাইজৰ কামখিনি দেখিছে এতিয়া ৰাইজে মাত্ৰ এজন পৰিয়ালৰ এজন ল'ৰা হ'লেতো নহ'ব কামখিনি লাগিব আজি ক্ষেত্ৰত আজি আমাৰ অসমৰ ক্ষেত্ৰত বানপানীৰ সমস্যা ইমান কাজিৰঙালৈ বিভিন্ন সমস্যা আজি মানুহে দেখিছে কি আজি কংগ্ৰেছৰ যিসকল সাংসদসকল যোৱা ষোল্ল ছিক্সটিন লোকসভাই হওক বা বৰ্তমানৰ লোকসভা হওক কংগ্ৰেছৰ সাংসদসকল অসমৰ হয় মাত মাতে বিজেপি দলৰ সাংসদসকল তেওঁলোকে জিকি যায় কিন্তু দিল্লীত গৈ যিদৰে মাত মাতিব লাগে মাত মাতা নাই আৰু সেইকাৰণে মই ভাবোঁ ৰাইজে আমাক আশীৰ্বাদ পুনৰবাৰ দিলে গৌৰৱ গগৈ আপোনাক মই দ্বিতীয়টো অভিযোগ আপোনাৰ দেউতা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে যি দুজন ব্যক্তিক বিশ্বাস কৰিছিল আটাইতকৈ বেছি তেওঁলোক হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰকিবুল হুছেইন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ মন্ত্ৰী হৈ থাকোঁতে অত্যন্ত সক্ৰিয় কেবিনেট মন্ত্ৰী আছিল কিন্তু যেতিয়াৰ পৰাই আপুনি ৰাজনীতিত সক্ৰিয় হ'ল মই নিৰ্বাচনত জয়ী হোৱাৰ কথা কোৱা নাই যেতিয়াই আপুনি কংগ্ৰেছৰ ৰাজনীতিত সক্ৰিয় হৈ উঠিল তেতিয়াৰ পৰাই হিমন্ত বিশ্ব শৰ্মাই বিদ্ৰোহ আৰম্ভ কৰিলে যিটোৱে চৰকাৰখনৰ প পতন আসন নকৰি পেলালে আপোনাৰ মতামত চাওক দুজন যথেষ্ট দক্ষ আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ক্ষেত্ৰত সকলোৱে জানে তেওঁ মুখ্যমন্ত্ৰী হ'বলৈ বিচাৰিছিল কংগ্ৰেছত থকা সময়তো শেষৰ সময়ত তেওঁক ডেপুটি চিফ মিনিষ্টাৰ পজিশ্যন দিয়া গ'ল মই ভাবোঁ আজিৰ দিনত তেওঁ কংগ্ৰেছত থাকিলেহেঁতেন ক'ৰবাত তেওঁ নিজৰ সপোনৰ বেছি ওচৰত গৈ পালেহেঁতেন কিন্তু আজি যে বিজেপিত আছে মই নাভাবোঁ যোৱা লোকসভা তেজপুৰ লোকসভা টিকেট লৈ যি এটা কাণ্ড এটা হ'ল কি বিজেপি তেওঁক বিশ্বাস করেছে যান তরুণ গগৈ তেওঁক বিশ্বাস করেছে যেহেতু বিজেপিও জানে কি নিজৰ ৰাজনৈতিক যাত্ৰাত আসুক বিশ্বাসঘাত কৰিল কংগ্ৰেছত আহি একটা প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ লগত থাকিল আতরি গ'ল প্ৰাক্তন মুখ্যমন্ত্রী শ্রীর তরুণ গগৈ লগত থাকিল পা আঁতৰি গল দিনত বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ লগত কিমান দিন থাকে নাথাকে সেইটো এটা প্ৰশ্ন দিল্লীত নিশ্চয় বিজেপি হাইকমাণ্ডৰ ভিতৰতো আছে গতিকে কিন্তু আজি তেওঁ কংগ্ৰেছত থাকিলেহেঁতেন মই ভাবোঁ আজি তেওঁ মুখ্যমন্ত্ৰী যে তেওঁৰ সপোন তাৰ বেছি ওচৰত থাকিলেহেঁতেন আৰু সকলোৱে জানে কি যে তেওঁ আলু এছ এছ আলুবালি আহিছিল হাৰদাৰ কেলেংকাৰী লৈ লুইছ বাৰ্জাৰ কেলেংকাৰী লৈ যি ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিছিল ৰেড লৈ তেওঁক কলিকতা গৈ গৈ যে মাতি আনিলে তাৰপিছত বিজেপি যোগদান কৰাৰ পিছত গোটেইখিনি কাম নাইকিয়া মানুহে গম পাই গৈছে কি তেওঁ যোৱা আচল অৰ্থ বা যোৱা আচল উদ্দেশ্যটো কি আছে হিমন্ত বিশ্ব শৰ্মা তেওঁৰ সপোনৰ পৰা বহুত দূৰলৈ গুচি গ'ল কংগ্ৰেছত থকা হ'লে তেওঁৰ সপোনৰ ওচৰ চাপিব পাৰিলেহেঁতেন এই কথা আপুনি কয় এতিয়া আহোঁ অসমৰ প্ৰসংগলৈ অসমৰ মুখ্যমন্ত্ৰী যদি কংগ্ৰেছ জয়ী হয় মুখ্যমন্ত্ৰী কোন হ'ব এই প্ৰসংগলৈ আমি পিছত আহিম অকণমান এটা সৰু ক্লিপিং চাই লওঁ বাতৰি কাণ্ডত হৈছে এইবিলাক কথা আমি এতিয়া কাৰ্যসূচীত এইবিলাক কথা ডিচকাশ্যন কৰিবলৈ অহা নাই নাই মই আকৌ এইটো ৰিপিট কৰক

প্ৰথমে মই নিজৰ কথাটোক স্পষ্ট কৰি দিওঁ মই মুখ্যমন্ত্ৰী হ'বলৈ নিবিচাৰোঁ মোৰ ইচ্ছা নাই দ্বিতীয় কথা হ'ল কি মই গৌৰৱ অনুভৱ কৰোঁ কি আজি মোৰ কংগ্ৰেছ দলৰ ভিতৰত ইমান আমাৰ নেতাসকল আছে যিসকলৰ দক্ষতা আছে মুখ্যমন্ত্ৰী হোৱা এই হ'ল পাৰ্থক্য আজি কংগ্ৰেছ আৰু বিজেপি দল বা অন্য দলৰ মাজত আপোনালোকে অন্য দলত চাব নেতৃত্ব লোৱা দক্ষতা মাত্ৰ এজন বা দুজনৰ ব্যক্তি আছে কিন্তু কংগ্ৰেছৰ ভিতৰত আপোনালোকে চাব কি কংগ্ৰেছৰ ভিতৰত টেলেণ্টৰ অভাৱ নাই কংগ্ৰেছৰ ভিতৰত আপুনি জ্যেষ্ঠ আমাৰ নেতাসকলৰ পৰা দেখিলে ঘাটোৱাৰ ছাৰ কটকী ছাৰ তাৰ পৰা আপুনি নেক্সট জেনেৰেশ্যনলৈ আহক প্ৰদ্যুৎ বৰদলৈ ৰিপুণ বৰা ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়া দেৱ্ৰত শইকীয়া ডাঙৰীয়া তাৰ নেক্সট জেনেৰেশ্যন লৈ আহক আপোনালোকৰ সুশান্ত বৰগোহাঁই ৰেকিবুদিন আহমেদ ৰূপজ্যোতি কুৰ্মী মই গৌৰৱ অনুভৱ কৰোঁ কি আমাৰ কংগ্ৰেছৰ ভিতৰত ইমান আমাৰ লিডাৰ্ছ আছে ইমান আপুনি নিজকে কোনটো জেনেৰেশ্যনত ৰাখিছে মইতো নিজকে যে যি বয়সত আছোঁ মইতো ভাবোঁ কি মই এতিয়া এজন টু টাৰ্ম এম পি আৰু এজন টু টাৰ্ম এম পি মোৰ ৰাজনৈতিক যাত্ৰা দুহেজাৰ চৈধ্য বা আপোনালোকে নিৰ্বাচন আগত দেখিলে দুহেজাৰ এঘাৰ বা দহ পৰা আৰম্ভ সেইকাৰণে নিজৰ ৰাজনৈতিক যাত্ৰাত মই যথেষ্ট নিজৰ আৰম্ভণি ফেজত আছোঁ গৌৰৱ গগৈ ডাঙৰীয়া আপুনি ৰাজনৈতিক যাত্ৰাত আৰম্ভণি ফেজত আছে বুলি কৈছে আৰু আপুনি জানে যে আপোনাৰ যাত্ৰা অলপ বহুত দীঘল হ'ব আপুনি লক্ষ্য আপোনাৰ সপোনৰ ওচৰ চাপিবলৈ কিছু সময় ল'ব কিন্তু এই মুহূৰ্তত নিৰ্বাচন সমাগত আৰু নিৰ্বাচনত যদি কংগ্ৰেছ ইউ ডি এফ এলায়েন্সটো জয়ী হয় তেন্তে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী কোন হ'ব আপুনি কাক পচন্দ কৰিব আমাৰ দলৰ ভিতৰত কংগ্ৰেছ ইউ ডি এফ এলায়েন্স হ'লেও বা নহ'লেও কংগ্ৰেছৰ ক্ষেত্ৰত সদায় আমাৰ হাইকমাণ্ডে ডিচাইড কৰে আৰু এইটো প্ৰত্যেক ৰাজনৈতিক দলৰ একে কথা উত্তৰ প্ৰদেশত যেতিয়া নিৰ্বাচন হ'ল বিজেপি বিজয় লাভ কৰিলে সেই সময়ত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ এজন সাংসদ আছিল তেওঁ দলৰ প্ৰদেশ বিজেপি সভাপতি নাছিল হাৰিয়ানাত যেতিয়া মুখ্যমন্ত্ৰী এম এল খাট্টৰ হ'ল তেওঁ প্ৰদেশ সভাপতি নাছিল কিন্তু বিজেপি দলৰ হাই কমাণ্ডে নিৰ্ধাৰিত কৰিলে একেদৰে আমাৰ অসমৰ ভিতৰতো কংগ্ৰেছৰ কথা কৈছোঁ আপুনি এলায়েঞ্চৰ কথা ক'লে মই ভাবোঁ এলায়েঞ্চটো মই বেলেগ কম বা আনুষ্ঠানিকভাৱে এলায়েন্সৰ ঘোষণাও হোৱা নাই কিন্তু নিশ্চয় আমাৰ কংগ্ৰেছৰ হাই কমাণ্ডে ইয়াৰ নিৰ্ধাৰিত কৰিব আৰু যি তেওঁৰ নিৰ্ণয় লয় আমি সকলোৱে স্বীকাৰ কৰোঁ কংগ্ৰেছ হাই কমাণ্ডে নিৰ্ধাৰণ কৰিব কোন হ'ব মুখ্যমন্ত্ৰী কিন্তু কংগ্ৰেছ দলৰ হাই কমাণ্ডৰ অৱস্থাই নাই কংগ্ৰেছ দলত এতিয়া স্থায়ী সভাপতি নাই কংগ্ৰেছ দলৰ সভাপতি আজি দীৰ্ঘদিন ধৰি অস্থায়ী আৰু ইনচাৰ্জ এতিয়া সমাগত নিৰ্বাচন অসমত পশ্চিমবংগত বিহাৰত কেৰেলাত এতিয়া এনে অৱস্থাত হাই কমাণ্ডৰ এই দুৰৱস্থাত কংগ্ৰেছৰ ভৱিষ্যত কি এই নিৰ্বাচনকেইটাত কংগ্ৰেছৰ কি হ'ব ছাৰ আপোনাৰ আৰু মোৰ চিন্তাত এটা পাৰ্থক্য আছে আপুনি প্ৰশ্ন কৰিছে বা আপুনি প্ৰমাণ কৰিছে কি কংগ্ৰেছৰ বৰ্তমানৰ সময়ত নেতৃত্ব নাই মই কৈছোঁ আজি আপোনালোকে বৰ্তমান ভাৰতৰ ভিতৰত যিখিনি বিষয় চীনে হওক ইকনমিয়ে হওক ক'ভিডেই হওক কংগ্ৰেছ দলহে মাত মাতি আছে আৰু ৰাহুল গান্ধী ডাঙৰীয়া যিখিনি কথা কৈছে সকলোৰে কথাখিনি বাস্তৱ হৈছে ৰাহুল গান্ধীয়ে ক'লে ক'ভিড এটা সমস্যা হ'ব বিজেপিয়ে ভাবিলে তেওঁ ধেমালি কৰি আছে ৰাহুল গান্ধীৰ কথাখিনি সঁচা হ'ল রাহুল গান্ধী কলে কি চীন একটা সমস্যা হব বিজেপি কলে আমি বিশ্বাসঘাতক আমি পেট্রিয়েট নহয় আজি চীন এটা সমস্যা হল রাহুল গান্ধী বহুত আগতে কলে কি ইকনমিক সুনামি আহিব বিজেপি কলে নহয় আজি ইকোনমিক আপনাদের দেখি মাইনাস টুয়েটি থ্রি ডি পি তো নেতৃত্ব হোক পারে দেখা নাই কিন্তু রাইজে দেখিছে কি রাহুল গান্ধী ডাঙরিয়া কংগ্ৰেছ দল য'ত কোনো ৰাজনৈতিক দল আজি বিজেপিৰ বিৰুদ্ধে মাত মাতা নাই মাত্ৰ কংগ্ৰেছ দল আৰু ৰাহুল গান্ধী ডাঙৰীয়াহে মাত মাতি গৈছে আৰু যিখিনি বিষয় লৈ আমি মাত মাতিছোঁ বাস্তৱ হৈছে হ'ব পাৰে কি আজি নিৰ্বাচনৰ ক্ষেত্ৰত আমি জনপ্ৰিয়তা যি ধৰণে পাব লাগে নাই পোৱা কিন্তু মই মোৰ আশাবাদী কি পিছত গৈ ইতিহাসত যেতিয়া এই সময়টো চাব যি ধৰণৰ ক্ষমতা কেন্দ্ৰীকৰণ হৈ আছে যি ধৰণৰ লোকতন্ত্ৰৰ ওপৰত আক্ৰমণ হৈছে সেই সময়ত কংগ্ৰেছ দল আৰু ৰাহুল গান্ধী ডাঙৰীয়া জনপ্রিয়তা না থাকলেও আমি মাত মাতি গেছো ইতিহাসে আমাক তার পুরস্কার দিব ধন্যবাদ গৌরব গগৈ আমি রাহুল গান্ধী আর হাইকমাণ্ডর প্রসঙ্গ আর আলোচনা করি এইখিনতে লো ক্ষণিক সময়ের বাণিজ্যিক বিরতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল গৌৰৱ গগৈ ডাঙৰীয়া আমি পাতি আছিলোঁ ৰাহুল গান্ধী আৰু হাই কমাণ্ডৰ কথা অলপতে কংগ্ৰেছৰ তেইছজন গুৰুত্বপূৰ্ণ ব্যক্তিয়ে ছোনিয়া গান্ধীলৈ এখন চিঠি দিছিল তাত কৈছিল যে কংগ্ৰেছৰ নেতৃত্বৰ পৰিৱৰ্তন হ'ব লাগে স্বচ্ছ গণতান্ত্ৰিকভাৱে নিৰ্বাচন হ'ব লাগে আৰু এই ঘটনাটোৰ পিছতেই জ্যেষ্ঠ আৰু কনিষ্ঠৰ মাজত এটা সংঘাত আৰম্ভ হ'ল কিছুমান ছিনিয়ৰ নেতাক জ্যেষ্ঠ নেতাক ৰাহুল গান্ধীয়ে আক্ৰমণো কৰিলে ইয়াৰ পিছতেই নতুন এটা ডেভলপমেণ্ট হ'ল যে য়াং নেতাসকলক কনিষ্ঠ নেতাসকলক গুৰুত্ব দিয়াৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'ল আৰু মই ভাবোঁ সেই প্ৰক্ৰিয়াৰ অংশ হিচাপে আপোনাৰ ডেপুটি লিডাৰশ্বিপটো আপোনালৈ গৈছে কাৰণ ইয়াৰ আগতে ইয়াৰ আগৰবাৰ কেপ্টেইন অমৰিন্দৰ সিং আছিল যিজন অত্যন্ত জ্যেষ্ঠ নেতা আপুনি বোধ কৰোঁ কনিষ্ঠতম ডেপুটি লিডাৰ হ'ব পাৰ্লিয়ামেণ্টত দুই নম্বৰ কথা কংগ্ৰেছ হাই কমাণ্ডে কেইটামান বস্তু নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে বিশেষকৈ জ্যোতিৰাদিত্য সিন্ধিয়াৰ যিটো একজিট এইটো কিন্তু নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে এনে এটা হাই কমাণ্ডে আগন্তুক চাৰিখন বিধানসভা নিৰ্বাচন চলাব পাৰিব বুলি আপুনি ভাবেনে আর প্রিয়ঙ্কা পাতিব নোৱাৰে কাৰণ কারণ এটা লাইব্রিলিটি আছে নিজৰ স্বামীয়ে এটা ডাঙৰ লাইবিলিটি হয়ে আপুনি আপুনি দা তিনিটা প্ৰশ্ন কৰিলে একে প্ৰশ্নতে তথাপিও প্ৰথমে আপুনি যি সিকুয়েস অফ ইভেন্টস কলে হয় অলপ মানে মই তথ্যখিনি অলপ ভুল কিন্তু তার মই আগতে দি দাম কি আজি পার্থক্য কি কংগ্রেস আর অন্য দল আপুনি ভাবে নেকি আজির দিনত তেইছজন বিজেপি সাংসদসকলে অমিত শ্বাহ ডাঙৰীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক এনেকৈ এটা চিঠি লিখিব পাৰা শাসক আছে নেকি নাই সেই স্পেচ সেই বাক স্বাধীনতা সেই পৰিৱেশ আজিৰ কংগ্ৰেছ দলত আছে হ'ব পাৰে তৰ্ক বিতৰ্ক হ'ব কিন্তু মই সেই মিটিঙত আছিলোঁ আৰু সেই মিটিঙত মই শেষৰ ফালে কৈছিলোঁ কি আমি এটা পৰিয়াল এইটোৱে এটা পাৰ্থক্য আমি এটা পৰিয়াল পৰিয়ালৰ ভিতৰত এটা যুটীয়া পৰিয়াল ইয়াত কোনোবা কেতিয়াবা আমাৰ ভাল কেতিয়াবা বেয়া কিন্তু এটা সময় এটা আমাৰ লক্ষ্যটো ঠিক কি আমি আমাৰ আজি বৰ্তমানৰ যি অ অৰ্থনৈতিক সামাজিক সাংস্কৃতিক সাংবিধানিক লোকতান্ত্ৰিক আক্ৰমণ যে বিজেপি কৰিছে তাৰ বিৰুদ্ধে আমি সকলোৱে এক তাৰ বিৰুদ্ধে তাৰ বিজেপিৰ বিৰুদ্ধে কি ধৰণৰ ৰণকৌশল হ'ব লাগে সকলোৱে নিজৰ মত বিনিময় থাকিব লাগে আৰু তাৰপিছত মই কৈছোঁ ৰাহুল গান্ধী ডাঙৰীয়া বেয়া পোৱা নাই ৰাহুল গান্ধী ডাঙৰীয়াই তেওঁলোকক মাতি আনিলে ক'লে কি তোমালোকে কি বিচাৰিছা কৰ্ডিনেশ্যন হ'ব লাগে তোমাক তেওঁলোকে কৰ্ডিনেশ্যন কমিটি গঠন কৰিলে সেই কৰ্ডিনেশ্যন কমিটিত আপোনাৰ কোৱা মতে সকলোৱে যুৱকসকলক ৰখা নাই এটা ৰাজ্যসভাৰ আপোনালোকে গম পাইছে ৰাজ্যসভাতো চেঞ্জ হৈছিল ৰাজ্যসভাক কাক দিলে ৰাজ্যসভা দিলে চীফ ৱেপ জেৰাম ৰমেশ তেওঁটো কম বয়সৰ নহয় সেই একে কৰ্ডিনেশ্যন কমিটি এহমদ পেটেল কে চি বেণুগোপাল দিলে আমাৰ ইয়াত লোকসভাৰ ভিতৰত মোক ৰাজনীতিবৃত ৱেব আৰু মোক দিছে আমাৰ কথা কি হ'ল কি এই লোকসভাৰ ভিতৰত লোকসভা সাংসদসকলৰ ভিতৰত আমি যোৱাবাৰ বিজেপি কেনেকৈ পাৰ্লামেণ্টৰ ভিতৰত আমাৰ সাংসদসকলৰ যি অধিকাৰ মূল অধিকাৰ প্ৰশ্নকালে হওক জিৰ' কালে হওক জিৰ' আৱাৰে হওক কেনেকৈ শেষ কৰিবলৈ বিচাৰে সেইখিনি আমি গম পাইছোঁ আৰু যোৱা লোকসভাত তাৰ বিৰুদ্ধে আমি মাত মাতিছোঁ ৱেলত গৈছোঁ হ'বলৈ ছাছপেণ্ড হ'বলৈও সাজু তো আমি বৰ্তমানৰ সময়ত বিজেপি কেনেকৈ পাৰ্লামেণ্টৰ ভিতৰত যুদ্ধ কৰিব লাগে ৰাজনৈতিক যুদ্ধ সেইখিনি আমি জানো আৰু তাৰ বাবে মই আমাক মই ভাবোঁ আমাক এইখিনি স্থান য'ত আগতে কোনো নাছিলে সেইখিনি দিছে কিন্তু আজি সংঘাত যে আপুনি ক'লে সংঘাত শব্দ মই স্বীকাৰ কৰা নাই সংঘাত নাই মত বিনিময় আছে বাকস্বাধীনতা আছে অলপ দিন যোৱাকালি আমাৰ এটা পাৰ্লামেণ্টৰ ষ্ট্ৰেটেজি মিটিং হ'ল য'ত যিসকলে চিঠি লিখিছিল চহী কৰিছিল তেওঁলোকো আছিল আৰু আমি সকলে যিসকলে আমি কৈছোঁ কি চিঠি লিখাটো উচিত নহয় আপোনালোকে যিমানখিনি কথা আছে কথাত যুক্তি আছে কিন্তু চিঠিৰ জৰিয়তে কথাখিনি ক'ব নালাগিছিল সেইখিনিও আমি মানুহসকলে আমি একজুট যিহেতু আমাৰ লক্ষ্যটো এক আমি যেনেকৈ অৰ্জুনে মানে খালী মৎস্য চকুটো চাই যে বানটো এৰিলে আমাৰো লক্ষ্যটো এক কি আমি বিজেপি বিৰোধিতা কৰিব লাগে গৌৰৱ গগৈ ডাঙৰীয়া আহোঁ অসমৰ প্ৰসংগলৈ কংগ্ৰেছ আৰু ইউ ডি এফৰ এলায়েন্স চূড়ান্ত ঘোষিত হোৱা নাই যদিও ই হ'বগৈ ইউ ডি এফো আগ্ৰহী আৰু কংগ্ৰেছো আগ্ৰহী কংগ্ৰেছৰ সকলো নেতা আগ্ৰহী বুলি মই ক'ব খোজা নাই তাত সেই আপুনি কোৱাৰ দৰে মত পাৰ্থক্য অলপ আছে এতিয়া মই আপোনাক হিচাপটো দিওঁ যোৱা বিধানসভা নিৰ্বাচনত বিজেপিয়ে পাইছিলে ঊনত্ৰিছ দশমিক পাঁচ শতাংশ টুৱেণ্টি নাইন পইণ্ট ফাইভ পাৰ্চেণ্ট আৰু ষাঠিটা চিট পাইছিলে এ জি পিয়ে আঠ দশমিক এক শতাংশ এইট পইণ্ট ওৱান পাৰ্চেণ্ট তেওঁলোকে চৈধ্যটা চিট পাইছিলে কংগ্ৰেছে থাৰ্টি ওৱান পাৰ্চেণ্ট পাইছিলে ছাব্বিছখন পালে ইউ ডি এফে তেৰ শতাংশ পাইছিলে থাৰ্টিন পাৰ্চেণ্ট পাইছিলে তেৰখন আসন পালে এতিয়া আপুনি যোগ কৰক বিজেপি আৰু এ জি পি দুয়োটা মিলি পেলাই হয় থাৰ্টি চেভেন পইণ্ট ছিক্স পাৰ্চেণ্ট সাতত্ৰিছ দশমিক ছয় শতাংশ কংগ্ৰেছ আৰু ইউ ডি এফ মিলি হয় ফৰ্টি ফ'ৰ পাৰ্চেণ্ট চৌৰাল্লিছ শতাংশ আপোনালোকৰ ইয়াত বেছি হৈ আছে প্ৰায় ছেভেন পইণ্ট ছিক্স পাৰ্চেণ্ট কংগ্ৰেছ ইউ ডি এফৰ ভোট যোগ কৰিলে বিজেপি আৰু এ জি পিৰ ভোটতকৈ সাত দশমিক ছয় শতাংশ বেছি হয় কিন্তু তাত এটা সমস্যা আছে সমস্যাটো কি এই হিচাপটো কংগ্ৰেছে খুব বিয়পাই আছে আৰু নিজৰ ভিতৰতো চৰ্চা হৈছে বিজেপিয়ে কণ্টেষ্ট কৰিছিলে এশ ছাব্বিছখন আসনত কৰা নাই তেওঁলোকে আশীখন আসনত কণ্টেষ্ট কৰিছিলে আৰু সেই হিচাপত প্ৰাৰ্থীমুৰি পাৰ্কে পিতা কেণ্ডিডেট এইটোত তেওঁলোকৰ কিন্তু ভোট পাৰ্চেণ্টেজটো বেছি আছে আৰু সেই হিচাপত যদি আপুনি প্ৰাৰ্থীৰ প্ৰতিজন প্ৰাৰ্থীমুৰি হিচাপটো লয় তেনেহ'লে দেখিব কিন্তু বিজেপিৰ অৱস্থা আজিও বেয়া নহয় এতিয়া মই আপোনাৰ পৰা জানিব বিচাৰোঁ যে যদি সেইটোৱে হয় বিজেপি এ জি পি বি পি এফ এলায়েন্সটোৱে কিন্তু কংগ্ৰেছক বিপদত পেলোৱাৰ আশংকা আছে আপুনি কি কয় প্ৰশান্ত এটা ৰাজনৈতিক নিৰ্বাচন মাত্ৰ অংকৰ নহয় ৰাজনৈতিক নিৰ্বাচন কেতিয়াবা হৃদয়ৰ লগত জড়িত হৈ আছে আৰু মই ভাবোঁ অসমৰ ৰাজনৈতিক মানে ইতিহাসত নাগৰিকত্ব সংশোধন আইনৰ পূৰ্বে এটা ৰাজনৈতিক বাস্তৱ আছিল এটা পলিটিকেল ৰিয়েলিটি আছিল আৰু নাগৰিক সংশোধন আইন অহাৰ পিছত এটা বেলেগ এটা পলিটিকেল ৰিয়েলিটি আছিল আৰু আপোনালোকে নিজে দেখিছে কি যেতিয়া যোৱা ডিচেম্বৰ দুহেজাৰ ঊনৈছত যেতিয়া মানুহে ৰাস্তাত ওলাই আহি আমি বিৰোধিতা কৰিছিলোঁ তেতিয়া কোন কংগ্ৰেছ কোন ইউ ডি এফ কোন আছো কোন এ জে ৱাই চি পি এইবোৰ চব ৰাজনৈতিক দল গোট তাৰ উপৰি আমি অসমীয়া হৈ ওলাই আহিছিলোঁ আৰু সেইকাৰণে আপোনালোকে যি অংক মিলাই অহা নিৰ্বাচনৰ যি প্ৰেডিকশ্যন কৰিছে এইটো নহয় অংক মিলাই কৰিছে ইউ ডি এফৰ লগত নহ'লে কিয় এলায়েঞ্চ কৰিব অংক মিলাইছে এইটোৱে কৈছোঁ আপুনি ভাবিছে আমি মাত্ৰ আজি কংগ্ৰেছ ইউ ডি এফ নহয় আজি এটা কা বিৰোধীসকলৰ যি শক্তি দল সংগঠন ছাত্ৰ সংগঠন এটা পৰিৱেশ যে হৈছে তাৰ ভিতৰত ৰাজনৈতিক দল হিচাপে য়েছ আজিৰ দিনত যিহেতু আছো ৰাজনৈতিক দল হোৱা নাই বা এ জি ৱাই চি বা কে এম এছ বা অন্য হোৱা নাই আজিৰ দিনত ৰাজনৈতিক দল হিচাপে যাৰ এষ্টাব্লিছ নেতৃত্ব আছে পাৰ্টীৰ সংবিধান আছে কংগ্ৰেছ ইউ ডি এফ কিন্তু কাইলৈ গৈ হ'ব পাৰে আৰু এই কথাটো আমি সদায় কৈ আছোঁ কি আজি চেণ্টিমেণ্টটো হ'ল কা বিৰোধী আৰু সেইকাৰণে আজি আমাক মানুহে আজি স্বীকাৰ কৰি লৈছে সমৰ্থকসকলে স্বীকাৰ কৰিছে কি আজিৰ দিনত অসমৰ স্বাভিমানৰ কাৰণে অসমীয়া সংস্কৃতিৰ ওপৰত যি আঘাত হৈছে তাৰ কাৰণে সকলোৱে একজুট হ'ল হ'লেও যিসকল আগতে ইয়াৰ ৰাজনৈতিক বিৰোধী আছিল যিসকলে আমি আমাৰ মাজত ৰাজনৈতিক যুদ্ধ আছে আজিৰ তাৰিখত কা অহা পিছত পৰিৱেশটো ইমান ডাঙৰ এটা সলনি হৈছে সেইকাৰণে আজি মই ভাবোঁ আজি এই চেণ্টিমেণ্টত আমাৰ অহা দিনত কংগ্ৰেছৰ নেতৃত্বত থকা চৰকাৰ নিশ্চিত আপুনি ক'ব খোজে যে ৰাজনৈতিক বাস্তৱতা পলিটিকেল ৰিয়েলিটি কাৰ পূৰ্বে যিটো আছিল কাৰ পৰৱৰ্তী অৱস্থাত বহুখিনি সলনি হৈছে যি নিৰ্বাচনত প্ৰভাৱ বিস্তাৰ কৰিব ৰঞ্জিত দাসৰ এটা ক্লিপিং আমি চাই লোৱা হওক আমি অসমৰ কাৰণে এইটো অসমীয়া সংকেত কিন্তু ৰাজনৈতিকভাৱে আমি তেওঁলোকৰ মিত্ৰতা লৈ পেলাই উৎফুল্লিত কাৰণ কিয় আমাৰ সাতখন চিট আৰু বাঢ়িব সাতখন চিট আমাৰ বাঢ়িব তেতিয়াবোৰ বাঢ়িব গোলাঘাট বাঢ়িব যোৰহাট আমাৰ মুৰণি বাঢ়িব আমাৰ ডুমডুমা বাঢ়িব নাজিৰা বাঢ়িব শিৱসাগৰ বাঢ়িব নাওবুচা বাঢ়িব গতিকে এইকেইখনত মানে আমি আগতে ধৰা নাছিলোঁ গতিকে এইকেইখন ওপৰঞ্চি আহি গ'ল এতিয়া গতিকে সেইকাৰণে আমি উৎফুল্লিত হৈছোঁ আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সংগঠনৰ স্থিতি ভাল কাৰণেতো আমি দহখন আসন জিকিছোঁ দহখন নহ'লে নখন জিকিছোঁ লোকসভাত লোকসভাত আমি দহটা আসনত আমি ছিক্সটি ফ'ৰ লাক্স ভোট পাইছোঁ তেওঁলোকে কিমান ভোট পাইছিলোঁ পঞ্চায়তত তেওঁলোকে কিমান আসন গ্ৰহণ কৰিলে আমি কিমান পালোঁ আজি যদি টাউন কমিটিৰ ইলেকশ্যন যদি হয় এশটা চিটৰ আমি এশটাই জিকিম এটা নতে ছিংগেল ৱাৰ্ড কমিশ্যনাৰ কংগ্ৰেছে ছিংগেল ৱাৰ্ড কমিশ্যনাৰ নাপাব যদি আজি যদি মিউনিচিপালিটিৰ ইলেকশ্যন যদি হয় যদি দুটা কথা এটা কথা ক'লে উজনিৰ সাতটা সমষ্টি ন উত্তৰ পাৰৰ নাওবৈচাকে ধৰি সেইটো ইউ ডি এফৰ হাতত আছে এইখিনি বিজেপিলৈ আহিব দ্বিতীয় কথা ক'লে আজিৰ তাৰিখত যদি টাউন কমিটিৰ ইলেকশ্যন হয় এশ শতাংশ বিজেপিয়ে পাব কংগ্ৰেছে এখনো নাপায় আপোনাৰ কি মতামত তেওঁ এজন ৰাজনৈতিক দলৰ সভাপতি হয় এইদৰে কথা কোৱাটো স্বাভাৱিক কিন্তু আজি মই আপোনালোকৰ লগত মত বিনিময় কৰি আছোঁ আজি মোৰ বিশ্লেষণ কি কয় কি আজিৰ দিনত কংগ্ৰেছ বিজেপি নেক টু নেক চলি আছে আজিৰ দিনত নিৰ্বাচন হ'লে আমি একদম নেক টু নেক আৰু সেইকাৰণে আহা ছহা মাহৰ ভিতৰত কোনফালে যায় আপোনালোকে ক'ব নোৱাৰে ছুইং যিকোনো এফালে হ'ব পাৰে ছুইং হ'ব পাৰে ডাইনামিক আমি আগবাঢ়ি যাব পাৰোঁ পিছত তেওঁলোকে আগবাঢ়িব পাৰে শেষৰ ফালে আমি আগবাঢ়ি যাব পাৰোঁ কিন্তু আজিৰ দিনত তেওঁ যি কথা কয় তেওঁ স্বাভাৱিক কথা ক'ব লাগে কিন্তু মই এজাক কওঁ মোৰতো বেছি অভিজ্ঞতা নাই তেওঁ মোকে বেছি জানে সপায় কিন্তু আজিৰ দিনত নেক টু নেক আৰু আপোনালোকে গম পাইছে কি আজি আপুনি আপুনি আগতে কংগ্ৰেছ দলৰ ভিতৰত তৰ্ক বিতৰ্কৰ লিডাৰ মাজত কি কি হৈছে সেইখিনি কথা সুধিলে কিন্তু বিজেপিৰ মাজত বিজেপি দলৰ ভিতৰত যে সংঘাত মুখ্যমন্ত্ৰী মতে টিকেট হ'ব নে চুপাৰ মুখ্যমন্ত্ৰী মতে টিকেট হ'ব ছুপাৰ মুখ্যমন্ত্ৰীজন কোন চুপাৰ মুখ্যমন্ত্ৰী যিজনে লকডাউনৰ ঘোষণা কৰে যিজনে হেলিকপ্টাৰৰ লয় কিন্তু মই প্ৰথমে কথাখিনি কওঁ কি বিজেপিৰ ভিতৰতে সংঘাত আছে অগপ কিমান এম এল এ থাকে নাথাকে তাৰ লৈ সংঘাত আছে বি পি এফ আজি গম পাই গৈছে আপুনি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক কথাখিনি শুনিছে তেওঁলোকেও গম পাইছে কি বিজেপি যিদৰে মহাৰাষ্ট্ৰত শিৱসেনাক নাইকিয়া কৰিলে অসমত কাৰ জৰিয়তে অগপ অস্তিত্ব নাইকিয়া কৰিলে এতিয়া নেক্সট টাৰ্গেট হৈছে বি পি এফ তেওঁলোকৰ মাজতো বহুতে আমাৰ লগত কথা পাতি আছে যিসকল পুৰণা বিজেপি যিসকল বেয়া দিনত বিজেপি কৰিছে আজিৰ দিনত দেখিছে আমাৰ কংগ্ৰেছৰ পৰা নতুনকৈ সোমোৱা বিজেপি তেওঁলোককে আৰু বিজেপি তেওঁলোককে আৰু আৰ এছ এছ এই একেখিনি মানুহ কংগ্ৰেছত থকা সময়ত গুজৰাটৰ পাইপলাইনত তেজ দেখি আছিলে আজি আকৌ তেওঁহে দেখিছে বিজেপি তেওঁ আৰ এছ তেওঁহে আৰ এছ এছ আৰ এছ এছ কে বিচি আৰ এছ এছ তেওঁলোকে তো তেওঁলোকৰ মাজত যি সেই ফেকচনেলিজম তেওঁ সেই মই ভাবোঁ সেইটো এটা এক্স ফেক্টৰ সেইটো কোনফালে যায় আপোনালোকে ক'ব নোৱাৰে আৰু ৰাজ নিৰ্বাচনৰ ফলাফল পিছতে আপোনালোকে গম পাব ধন্যবাদ গৌৰৱ গগৈ প্ৰিয়দৰ্শক এক্স ফেক্টৰটোৰ বিষয়ে আমি আলোচনা কৰিম এইখিনিতে লৈছোঁ ক্ষণিক্ষমৰ বাণিজ্যিক বিৰতি মেজমেলৰ মজিয়ালৈ পুনৰ ঘূৰি আহিছোঁ উপস্থিত আমাৰ সন্মুখত গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আমি বিৰতিলৈ যোৱাৰ পূৰ্বে আলোচনা কৰি আছিলোঁ এক্স ফেক্টৰ যিটোত আপুনি কৈছে যে সংঘাত বিজেপিৰ ভিতৰতো আছে আৰু এ জি পিৰ ভিতৰতো আছে আনকি বি পি এফক তেওঁলোকে একেবাৰে নিঃশেষ কৰিবলৈ অগ্ৰসৰ হৈছে এই ফেক্টৰবিলাক এই ঘটনাবিলাক এই ঘটনাক্ৰম পিছলৈ কিমান দূৰ আগবাঢ়ে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব কংগ্ৰেছ আগবাঢ়ি থাকিব না বিজেপি আগবাঢ়ি থাকিব কিন্তু আজিৰ তাৰিখত বিজেপি আৰু কংগ্ৰেছ সমানে আগবাঢ়ি আছে বুলি আপুনি দাবী কৰিছে আকৌ মই পৰিসংখ্যালে ঘূৰি যাব খুজিছোঁ মই সেই একেখিনি হিচাপেই আপোনাক দিব খুজিছোঁ আই এন চি কংগ্ৰেছ আৰু ইউ ডি এফ মিলি চৌৰাল্লিছ শতাংশ আছিলে আৰু বিজেপি আৰু অগপ মিলি সাতত্ৰিছ দশমিক ছয় শতাংশ আছিলে এতিয়া তৃতীয় কিছুমান শক্তি আৰম্ভ হ'ল এতিয়া তৃতীয় শক্তিৰ ভিতৰত আটাইতকৈ শক্তিশালী হিচাপে হয়তো ইমাৰ্চ কৰিব হয়তো দেখা পাম হয়তো আঁচুৰ নেতৃত্বত যিটো হ'ব আৰু যদি কৃষক মুক্তিয়েও বেলেগে কৰে তেনেহ'লে সেইটোও এটা শক্তিশালী এণ্টি টি এটা হ'বগৈ পাৰে এতিয়া কথাটো হ'ল যে আঁচুৰ নেতৃত্বত বা কৃষক মুক্তিৰ নেতৃত্বত যদি একেলগেও হয় বা বেলেগে বেলেগেও হয় তেতিয়াহ'লেও তেওঁলোকৰ যিটো সমৰ্থন ভিত্তি হ'ব ছাপৰ্ট বেচ হ'ব এইটো কিন্তু আগৰে পৰাই তেওঁলোক কংগ্ৰেছ বিৰোধী আৰু বিজেপি বিৰোধী তেওঁলোকে কংগ্ৰেছ বিৰোধীৰ কাৰণে যোৱাবাৰ কোনো বিকল্প নাপায় বিজেপিক দিছিলে এইবাৰ তেওঁলোকে বিজেপিক বিৰোধিতা কৰে আৰু কংগ্ৰেছৰ বিকল্প হিচাপে তেওঁলোকে এই ৰাজনৈতিক দলবোৰ পাব পালে তেওঁলোকে কিন্তু ভোটটো এইফাললৈ মানে বিজেপি বিৰোধী ভোটৰ একাংশ কিন্তু এই দলবিলাকলৈ যোৱাৰ সম্ভাৱনা আছে যাৰ কাৰণে কিন্তু কংগ্ৰেছ দল ক্ষতিগ্ৰস্ত হ'ব আপুনি কি কয় চাওক প্ৰথমে মই স্বাগতম জনাইছোঁ কি অসমৰ ছাত্ৰ সমাজ যুৱক সমাজ কা আন্দোলনৰ পৰা অনুপ্ৰাণিত হয় মেইন ষ্ট্ৰীম পলিটিক্সত সোমাইছে ৰাজনৈতিক পথাৰত সোমাইছে আৰু আকৌ মই কৈছোঁ এই মই নিজৰ পাৰ্লিয়ামেণ্টৰ ব্যক্ততাটো মই কৈছিলোঁ কি কা আন্দোলনৰ সময়ত যুৱক অসম বা যুৱক ভাৰতৰ যুৱকসকল যি সংবিধান লৈ অসম চুক্তি লৈ যি মানে ডিফেণ্ড কৰিবলৈ যে ৰাস্তাত নামি আহিলে তাৰ বাবে মই গৌৰৱ অনুভৱ কৰোঁ আজিৰ তাৰিখত আনুষ্ঠানিকভাৱে দল এই ছাত্ৰ সংগঠনে খোলা নাই তেওঁলোকক আগতে আমি সেইকাৰণে বেছি এডভান্সত কোৱাটো উচিত নহয় মই স্বাগতম জনাইছোঁ এই তেওঁলোকে ভাবিছে আশা কৰোঁ কি তেওঁলোকে দল খোলে দল খোলাৰ পিছত তেওঁলোকৰ নেতৃত্ব কোনে ল'ব সেইটোও আমাক চাব লাগিব আৰু নিশ্চয় নেতৃত্বৰ পিছত আমি আলোচনা এটা কৰিম মই ভাবোঁ আজি এটা আমি সমগ্ৰ পৃথিৱীতে পৰিৱেশতে চাওক বা ভাৰতৰ পৰিৱেশতে চাওক বা অসমৰ পৰিৱেশতে চাওক আমি বিভিন্ন ছাত্ৰ সংগঠন ৰাজনৈতিক দল আমাৰ সকলোৰে এটা এটা আমাৰ আমাৰ এটা কেপাচিটি আছে কংগ্ৰেছ দল গভৰ্নেন্স বুজি পায় ছাত্ৰ সংগঠন ৰাইজৰ যুৱকৰ আৱেগ বুজি পায় আমাৰ বিভিন্ন দল সংগঠন নিজৰ নিজৰ জনগোষ্ঠী নিজৰ নিজৰ অঞ্চলৰ মানুহখিনিৰ আশা সপোন বুজি পায় আমি সকলোৱে একজুট হৈ এটা কমন মিনিমাম মেনিফেষ্ট' বা কমন মিনিমাম প্ৰগ্ৰেম বনালে মই ভাবোঁ কি যি আশালয়ে ৰাইজে যোৱা দুহেজাৰ ষোল্ল নিৰ্বাচনত পৰিৱৰ্তন নামত যি আশালয় বোধ কৰিলে আৰু তাৰ পৰিৱৰ্তনৰ বিপৰীতে একোৱে যে নাপালে সেই আশা মৰ্মে বাস্তৱিক আমি কাম আমি সকলোৱে মিলি কৰিলে মই ভাবোঁ অসমত যি এটা উন্নয়নৰ ক্ষেত্ৰত স্থগিত হৈ গৈছে সেই উন্নয়নৰ পা যাত্ৰাটো আমি পুনৰবাৰ আৰম্ভ কৰিব পাৰোঁ গৌৰৱ গগৈ ডাঙৰীয়া অলপ আগতে আপুনি এটা কথা কৈছিলে যে কা আন্দোলনৰ আগৰ পৰিস্থিতি পলিটিকেল ৰিয়েলিটি ৰাজনৈতিক বাস্তৱতা আৰু কা আন্দোলনৰ পিছৰ ৰাজনৈতিক বাস্তৱতাৰ মাজত আকাশ পাতাল পাৰ্থক্য এতিয়া আমি অসমীয়া হৈ যুঁজ কৰিবলৈ ওলাই আহিছোঁ আৰু অসমীয়া হৈ যুঁজ কৰিবলৈ ওলাই অহাৰ সময়তে গোটেই পলিটিকেল নেৰেটিভছটো গোটেই বাগ ধাৰাটো একেবাৰে সলনি হৈ গৈছে বুলি ক'ব খুজিছে আপুনি এতিয়া কথাটো হ'ল যে আঁচুৱেই কৰক বা কৃষক মুক্তিয়েই কৰক একেলগেই কৰক বা বেলেগে বেলেগেই কৰক এটা কথা ঠিক যে দুয়োটা শক্তি কিন্তু কংগ্ৰেছ আৰু বিজেপি দুয়োটাৰে বিৰোধী এতিয়া মোৰ প্ৰশ্নটো আপোনালৈ আছিল যে যদি সেইটো হয় কংগ্ৰেছ আৰু বিজেপি যদি দুয়োটাৰে বিৰোধী হয় আৰু মানুহে যদি তৃতীয় শক্তিটোক ভোট দিয়ে তেনেহ'লে বিজেপি লাভৱান হ'ব এতিয়া মই লুৰিণজ্যোতি গগৈৰ এটা ক্লিপিং চাই লওঁ য'ত আপোনাৰ মন্তব্য ইয়াৰ পিছতে মই বিচাৰিম ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰী সমৰ্থন কৰে নিশ্চয় কিন্তু কংগ্ৰেছে নকৰে কংগ্ৰেছেও কৰে দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ ডিচেম্বৰলৈকে মানুহক ভাৰত যিসকল বিদেশী আছে তেওঁলোকক নাগৰিকত্ব দিব লাগে বুলি এফিডেভিট দিছিল আৰু তেওঁলোকে দুখনমান তেওঁলোকৰ নাগৰিকত্ব সংশোধনী নটিফিকেশ্যনত তেওঁলোকে অনুমোদনো দিছিল গতিকে চৰিত্ৰগত কোনো পাৰ্থক্য নাই চক এই কথাটো স্পষ্ট কংগ্ৰেছ আৰু বিজেপিৰ চৰিত্ৰগত কোনো পাৰ্থক্য নাই এটা দলে ধৰ্মীয় সংখ্যা যিসকল বিদেশী সংখ্যালঘু আছে তেওঁলোকক লৈ ৰাজনীতি কৰে এখন এটা শ্ৰেণীয়ে ভাষিক যিসকল বিদেশী সং যিসকল সংখ্যালঘু আছে তেওঁলোকক লৈ ৰাজনীতি কৰে গতিকে চৰিত্ৰগত কোনো পাৰ্থক্য নাই দুহেজাৰ চৈধ্য চনলৈকে বিদেশী নাগৰিকক ইয়াত ৰাখিব লাগে বুলি আপোনালোকে এফিট এফিট দিয়া বুলি তেওঁ অভিযোগ কৰিছে আৰু এই পলিটিকেল কেম্পেইনটো যদি পৃষ্ঠভূমিলৈ আহি যায় তেনেহ'লে কংগ্ৰেছটো বিপদত পৰিব বিজেপিৰ সতে একে সমান বিপদত পৰিব চাওক মই ভাবোঁ প্ৰথমে কংগ্ৰেছ দলৰ জন্ম স্বাধীনতা সংগ্ৰামত হৈছে কংগ্ৰেছ দলৰ আদৰ্শ আমাৰ ভাৰতৰ সংবিধানত আছে লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰনিটি সেই সংবিধান মৰ্মে সেই কংগ্ৰেছৰ আদৰ্শ আমাৰ কোনো ভোট বেংক নাই আমি আদৰ্শ মৰ্মে আমি কাম কৰি গৈ আছোঁ দ্বিতীয় কথা হ'ল কি আজি এন আৰ চি ক্ষেত্ৰত কংগ্ৰেছে যি এন আৰ চি প্ৰক্ৰিয়া আৰম্ভ কৰিলে আমি যদি লুৰিণজ্যোতি ডাঙৰীয়া যিখিনি কথা কৈছে তো এন আৰ চি প্ৰক্ৰিয়াটো আমি কিয় আৰম্ভ কৰিম তৃতীয় কথা হ'ল মই পুনৰবাৰ কৈছোঁ আজি যে অহা নিৰ্বাচন মানুহৰ বিবেকৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰিব আৰু মই ভাবোঁ বিভিন্ন দল সংগঠন ছাত্ৰ সংগঠন যিসকলে আহিছে তেওঁলোকৰ যিখিনি কথা হ'ব মই ভাবোঁ যিখিনি কথা তেওঁলোকে বৰ্তমানৰ চৰকাৰে বিৰুদ্ধে ক'ব আৰু মানুহে যে চাব কি একেখিনি কথা কংগ্ৰেছ দলেই কৈ আছে তাৰপিছত মানুহে ক'ব কি যেতিয়া আমি নেতৃত্ব আমাক যেতিয়া জিকাব লাগে তেতিয়া জিকা কথাটো আহিলে তেতিয়া মই ভাবোঁ তেওঁলোকেও পিছত যিহেতু নিৰ্বাচনৰ অভিজ্ঞতা আমাৰ কংগ্ৰেছ দলৰ বেছি তেওঁলোকো গম গম পাব কি তেওঁলোকৰ দলৰ ৰাজনৈতিক প্ৰতিনিধি হ'বলৈ হ'লে কংগ্ৰেছ লগত মিত্ৰতা কৰাটো উচিত অসমৰ স্বাৰ্থত তেওঁ তেওঁলোকৰ নতুন দলৰ স্বাৰ্থত আজিৰ তাৰিখত তেওঁলোকৰ যিখিনি কথা আছে আমি স্বীকাৰ কৰিছোঁ মত বিনিময় থাকিব পাৰে মইতো কৈছোৱেই ইয়াৰ আগত কংগ্ৰেছৰ ইউ ডি এফৰ মত বিনিময় বিভিন্ন আছে আপুনি ওলাব ওলাবও পাৰে কিন্তু আজিৰ তাৰিখত ৰাই যেতিয়া আমি ৰাইজৰ ওচৰলৈ যাম ৰাইজে আছো হওক কে এম এছ এছ হওক এ জি ৱাই চি পি হওক চবেই ক'ব তোমালোকে একেলগে হৈ এই বিজেপি অসমৰ পৰা বিদায় দিয়া মই ভাবোঁ আমি ৰাইজৰ হৈ কাম কৰিলে ৰাইজৰ মতে আমি একজুট হ'লে বিজয়টো নিশ্চিত হওঁ ধন্যবাদ গৌৰৱ গগৈ ডাঙৰীয়া এইখিনিতে লৈছোঁ খনিসমৰ বাণিজ্যিক বিৰতি চাই থাকক প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেহল পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ বজিয়ালৈ আমাৰ মাজত উপস্থিত অতিথি সাংসদ গৌৰৱ গগৈ গৌৰৱ গগৈ ডাঙৰীয়া আপোনাৰ এলায়েন্সৰ ৰাজনীতি অথবা যি ধৰণে আপুনি ৰাজনীতিটো আগুৱাই নিয়ক কিয় নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে যিটো এতিয়া হিতাধিকাৰীৰ ৰাজনীতি আৰম্ভ কৰিছে বেনিফিচিয়াৰী নেটৱৰ্ক এই হিতাধিকাৰীৰ ৰাজনীতিটো অত্যন্ত মাৰাত্মক এটা গেম প্লেন এটা সাংঘাতিক ধৰণৰ খেল গোটেই অসমতে তেওঁলোকে এক দশমিক পাঁচ কোটি মানুহৰ হিতাধিকাৰীৰ এটা বিশাল নেটৱৰ্ক বনাব নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছে এক দশমিক পাঁচ কোটি মানুহ যদি হিতাধিকাৰীৰ নেটৱৰ্কত আহি যায় তেনেহ'লে ঘৰে ঘৰে পইচা আহি যাব আপোনাক মই দুটামান গ্ৰাফিক্স দেখাব খুজিছোঁ এখন এই স্কীমবোৰ কি ধৰণৰ হ'ব পাৰে তেওঁলোকে বৰ্তমান চলি আছে সাতাৱন্ন লাখ পৰিয়াললৈ বিনামূলীয়া চাউল বৰ্তমান চলি আছে এক এক কোটি তিৰাশী লক্ষ তিনিশ ওঠৰগৰাকী মহিলালৈ মাহে তিনিশ টকা পেঞ্চন ছাত্ৰীলৈ বাইছ হাজাৰখন স্কুটি নিৰ্বাচনৰ পূৰ্বে আৰম্ভ হ'ব এই ইলেকশ্যনৰ আগত আৰম্ভ হ'ব ইয়াৰ পিছত নিৰ্বাচনৰ পূৰ্বে সোতৰ লাখ পৰিয়ালক মাহে আঠশ ত্ৰিছ টকাকৈ দিব দুই অক্টোবৰৰ পৰা আৰম্ভ হ'ব ইয়াৰ পিছত আৰম্ভ হ'ব দহ হাজাৰ মহিলা গোটক পঁচিছ হাজাৰকৈ টকা দিব দহ হাজাৰ গোট গোটক পঁচিছ হাজাৰকৈ টকা দিব নিৰ্বাচনৰ পূৰ্বে আৰম্ভ হ'ব ইয়াৰ পিছত এক লাখ এন জি অ'ক পঞ্চাছ হাজাৰকৈ টকা দিব খুব ডাঙৰ এমাউণ্ট নিৰ্বাচনৰ পূৰ্বে এই আঁচনি আৰম্ভ হ'ব ইয়াৰ উপৰিও আছে চৈধ্য লাখ পৰিয়ালে পাব ত্ৰিছ ইউনিট বিনামূলীয়া বিদ্যুৎ বিনামূলীয়া ত্ৰিছ ইউনিটকৈ বিদ্যুৎ চৈধ্য লাখ ফেমিলিয়ে পাব ইয়াৰ ওপৰত দুই লাখ যুৱকে পাব পঞ্চাছ হাজাৰকৈ টকা দুই লাখ যুৱকে পঞ্চাছ হাজাৰকৈ টকা চাহ বাগিচাৰ যুৱকে যুৱকে পাব বিছ হাজাৰ যুৱকে পাব পঁচিছ হাজাৰকৈ টকা এইটো নিৰ্বাচনৰ পূৰ্বে আৰম্ভ হ'ব ইয়াৰ উপৰিও এক দশমিক তিনি শূন্য লাখ লোকলৈ বৃদ্ধ পেঞ্চন ইয়াৰ ওপৰত পঁচিছ হাজাৰ যুৱকক আকৌ পয়সত্তৰ হাজাৰকৈ টকা দিব এয়া চাহ বাগিচা বৰ্হীভূত ই চাহ বাগিচাৰ ভিতৰৰ নহয় আৰু আছে আঁচনি নিৰ্বাচনৰ পূৰ্বে আৰম্ভ হ'ব নিশ্চয় নিৰ্বাচনৰ পূৰ্বে আৰু দুখনমান আঁচনি থাকি গৈছে আঠ হাজাৰ নামঘৰক আঢ়ৈ লাখকৈ টকা দিব স্বয়ম নামৰ এটা আঁচনিৰ অধীনত তিনি মাহৰ ভিতৰত এহেজাৰ কোটি টকা খৰচ কৰা হ'ব কেৱল যুৱক যুৱতীক ধন দিয়া হ'ব ইমানবোৰ ডাঙৰ আঁচনি আৰু এই বেনিফিচিয়াৰী নেটৱৰ্কৰ মাজত ঘৰে ঘৰে যেতিয়া হাতে হাতে যেতিয়া টকা আহি যাব কংগ্ৰেছে ক'ত পাৰ পাব প্ৰশান্ত দাস যিকোনো দলৰ চৰকাৰ থাকে নিৰ্বাচনৰ শেষ পৰ্যায়ত আচু আঁচনিখিনি এনেধৰণৰ নিৰ্বাচনী আঁচনি দিয়ে দিয়ে কংগ্ৰেছৰ পোন্ধৰ বছৰ কাৰ্যকাল আছিল এনেধৰণৰ বিভিন্ন সময়ত আঁচনি কাৰ্যকালৰ সময় আৰু নিৰ্বাচনৰ শেষৰ ফালে দিয়া এইটো এটা ৰণকৌশল সকলো দলৰ থাকে মানুহে জানে আৰু এই আঁচনিৰ জৰিয়তেহে নিৰ্বাচনটো বিজয় লাভ কৰিলে তেতিয়াতো কোনো দল ক্ষমতাই ক্ষমতাতে থাকিব তথাপিও আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ নিৰ্বাচনী আঁচনি দিয়াৰ পিছতো দল সলনি হৈছে আজি ৰাজস্থানত কংগ্ৰেছ চৰকাৰ আগতে বিজেপি আছিল বসুন্ধৰা ৰাজে শেষৰ ফালে বহুত আঁচনি দিলে মধ্য প্ৰদেশত নিৰ্বাচনৰ সময়ত শিৱৰাজ সিং চৌহানে বহুত আঁচনি দিলে তথাপিও তাত কংগ্ৰেছ আহিল তো মানুহে জানে কি আজি কংগ্ৰেছ চৰকাৰ থাকিলেও এই ধৰণৰ আঁচনি আহিব কিন্তু মানুহে নিৰ্বাচনৰ শেষ পৰ্যায় চাৰি পাঁচ মাহ চৰকাৰে কি কাম কৰিছে সেইটো লৈ তেওঁলোকে নিৰ্বাচনৰ ব'ট তাৰ ওপৰত নিদিয়ে প্ৰথম চাৰি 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 বছৰ কি কৰিলা সেইটোও লক্ষ্য কৰে আৰু সেই চাৰি চাৰি বছৰত বিজেপিয়ে কি কৰিলে নমাব্বি ব্ৰহ্মপুত্ৰ বিজেপি কি কৰিলে অসম আছাম বিজেপি কি কৰিলে আমাৰ এপত প্ৰাইভেটাইজেশ্যন বিজেপি কি কৰিলে পাঁচজন আমাৰ যুৱক শ্বহীদ হ'ল ছাম ষ্টাফত আমাৰ দীপাঞ্জল দাস আমাৰ পাংগিং আব্দুল আলিম বিজেপিয়ে কি কৰিলে কি সোণৰ কথাটো পাহৰি গ'ল তেইছ লাখ কোটি তেইছ লাখ চাকৰি দিব সেইখিনি যে কথাখিনি যে সম্পূৰ্ণ ক'ব পৰা নাই প্ৰায় পাঁচ বছৰ শুই থাকিলে পাঁচ এতিয়া এইটো আঁচনিখিনি যে আহিছে এই আঁচনিৰ তালিকা হ'ব এই তালিকাৰ পিছত একাউণ্ট খুলিবলৈ ফৰ্ম বিচাৰিব সেই ফৰ্মৰ পিছত যে পইচাটো ট্ৰাঞ্চফাৰ হ'বলৈ আছে কৰোঁতে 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 এই আঁচনিবিলাক দুমাহ বা তিনিমাহ চলিব এই দুমাহ তিনিমাহ চলোঁতে তেওঁলোকে ভাবে কি নিৰ্বাচনটোৱে তেওঁলোকৰ ফলাফলটো সলনি হৈ যাব এইটো কথা ঠিক নহয় ৰাইজেও গম পাইছে আৰু সেইকাৰণে আমি কথাটো কৈছোঁ কি কংগ্ৰেছ যেতিয়া আহিব কংগ্ৰেছে পাঁচ বছৰ কাম কৰা চৰকাৰ গঠন কৰিব কংগ্ৰেছে এই পাঁচ মাহৰ কাম কৰা চৰকাৰ বিজেপি যেনেকৈ কৰিছে তেনেকৈ নহয় পাঁচ বছৰ আমি কাম কৰিম আজিৰ দিনত আজি এইখিনি যে আঁচনি ওলাবলৈ হৈছে সেইটোৱে বিজেপি ভয় প্ৰকাশ কৰিছে এইখিনিয়ে বিজেপি আমি গম পাই গৈছোঁ কি আজি ভয়ত এই এই ধৰণৰ আঁচনি নহ'লে সঁচাকৈ তেওঁলোকৰ দুহেজাৰ ষোল্ল নিৰ্বাচনী ইস্তিহাৰৰ যিখিনি আঁচনি তেওঁলোকে সেই সময়ত কৈছে সেইখিনিয়ে সম্পূৰ্ণ কৰিবলৈ হ'লে তেতিয়া এইখিনি আঁচনিৰ প্ৰয়োজন নপৰিলেহেঁতেন কিন্তু আজি অৰ্থনৈতিক স্থিতি ইমান বেয়া আজি আৰু সঁচাকৈ ক'বলৈ গ'লে জি এছ টি ডিমন'টাইজেশ্যন আৰু এতিয়া ক'ভিড মানুহৰ যি ধৰণৰ হতাশ হৈছে খেতিয়কসকলৰ ধান কোনো কিনা নাই মিলবিলাক খালী হৈ আছে যিসকলে মানে হাজিৰা কৰা মানুহ ৰাখে আধা মানুহখিনি এৰি দিছে আমাৰ বাহিৰৰ ৰাজ্যৰ পৰা মানুহখিনি ঘূৰি আহিলে অসমত আহি দেখিলে চাকৰি নাই আকৌ তেওঁলোকে উভতি গৈছে তো অৰ্থনৈতিক পৰিৱেশটো আজি একদম বেয়ালৈ গুচি গৈছে মই নাভাবোঁ এই ধৰণৰ আঁচনিৰ জৰিয়তে তেওঁলোকৰ যি ৰাজনৈতিক ভৱিষ্যত যি অন্ধকাৰলৈ গৈ আছে বিজেপি লৈ এই ৰাজনৈতিক ভৱিষ্যত তেওঁলোকে এই আঁচনিৰ জৰিয়তে কিবা এটা পোহৰ আনিব পাৰিব গৌৰৱ গগৈ মই কিন্তু আপোনাৰ কথাটোত পতিয়ন যোৱা নাই কাৰণ মই এজন মানুহৰ কথাত পতিয়ন গৈছোঁ সেই মানুহজনৰ কথা আপুনি চাই লওক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভলিউম দিবা বান্ধৱ আছে আপোনালোকে মোক সুধিব নাই এশ নহ'ল বোলে যদি যি মুঠতে এশ হ'ব আৰু ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে এশ জন জিকি আহিব তেওঁ ৰাজ্যপাললৈ ওচৰলৈ যোৱাৰ সময়ত তেওঁ এশজন লৈ যাব কোনে ক'ত জিকায় সেইটো বেলেগ কথা অৰ্থাৎ তেওঁ এই কথাটো স্বীকাৰ কৰিছে যে সকলো দলতে মোৰ বন্ধু বান্ধৱ আছে অৰ্থাৎ বিজেপিয়েও অকলে এশখন আনিব নোৱাৰে সেই কথা তেওঁ স্বীকাৰ কৰি লৈছে এতিয়া তেওঁৰ হাতত বিকল্প কি আছে আপুনি যে কৈ আছে যে এই পাৰ্টিটো ৰিজেক্ট কৰি দিব এই পাৰ্টিটো নাহে তেওঁৰ হাতত বিকল্প দুটা আছে এটা হ'ল বিজেপি দলত তেওঁ আছে আৰু লগতে তেওঁ কংগ্ৰেছকৈ ধৰি বেলেগ বেলেগ পাৰ্টীৰ পৰা কিছুসংখ্যক লগত লৈ পেলাই এশজন কৰি পেলাব নতুবা সংখ্যা এটা বনাই পেলাব দ্বিতীয় বিকল্পটো হ'ল চৰকাৰ যদি বি অনা বিজেপি নন বিজেপি গভমেণ্ট হয়ো তেনেহ'লে মধ্যপ্ৰদেশ বা কৰ্ণাটকৰ নিচিনাকৈ পিছত ভাঙি দিব এতিয়া কোনটো বিকল্প এওঁ কৰিব বিচাৰিছে বা কোনটো বিকল্প আপুনি এওঁ কৰাটো কৰিবলৈ মতলব কৰিছে বুলি ভাবে প্ৰশান্ত দাত তৃতীয় বিকল্পও আছে সকলোৱে জানে তেওঁ মুখ্যমন্ত্ৰী হোৱা সপোন তেওঁ সতীৰ্থসকল পীযুষ হাজৰিকা ক'লে তেওঁহে আটাইতকৈ উপযুক্ত মুখ্যমন্ত্ৰী বা তেওঁ ভাল মুখ্যমন্ত্ৰী হ'ব পল্লৱ লোচন দাসে ক'লে কি তেওঁহে ভাল এজন মুখ্যমন্ত্ৰী হ'ব বিজেপি দলত মুখ্যমন্ত্ৰী নহ'লে এই যে এশ যে তেওঁলোকে কথা কৈছে সেইটো বিজেপি বেনাৰ নে বিজেপি বেনাৰৰ পৰা আঁতৰি অন্য কিবা এটা বেনাৰ কৰিব বিকজ তেওঁলোকৰ কথাত বহুত ধৰণৰ কথা ওলায় কেতিয়াবা মুখ্যমন্ত্ৰী নাপালে তেওঁ ৰিজনেল ফ্ৰান্ট খুলিব খুলিব নেকি বেলেগ এটা ফ্ৰাণ্ট কৰি যাব নেকি তেওঁ য়েডিয়ুৰাপ্পাৰ দৌৰিয়েই তেওঁলোকক বিজেপি হেঁচা দিবতো তেওঁলোক কেতিয়াবা মই ভাবোঁ বিজেপিও তেওঁ নাজানে কি তেওঁ কি ভাবি আছে হ'ব পাৰে তেওঁ নিজে গম পোৱা নাই কি ভাবি আছে তো সেইকাৰণে বিকল্প বিভিন্ন ধৰণৰ বিকল্প হ'ব পাৰে তেওঁলোকৰ আজিও আমাৰ তাৰিখত দিল্লী কিছুমান কংগ্ৰেছৰ নেতাসকলৰ লগত ভাল কথাখিনি ভালে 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 কৈয়ে থাকে আমাৰ অসমৰ ভিতৰতো তেওঁলোকৰ বিভিন্ন কংগ্ৰেছৰ লগত কেতিয়াবা কথাখিনি আছে অন্য দলতো আছে কিন্তু শেষত গৈ যি ধৰণৰ তেওঁ কেতিয়াবা আছু কেতিয়াবা কংগ্ৰেছ কেতিয়াবা বিজেপি তেওঁ বিজেপি কেতিয়াও এৰে সেইটো এটা সময় ক'ব যদি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপুনি কৈছে তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি থাকে তেওঁ যদি মুখ্যমন্ত্ৰী হ'বলৈ চেষ্টা কৰে আৰু বিজেপি দলৰ পৰা যদি একাংশ মানুহে আপুনি ক'লেই কেইজনমানৰ নাম তেওঁক একেবাৰে সমৰ্থন দি পেলাই যদি সমৰ্থন দি তেওঁ আকুৰ গোজ হৈ থাকে তেনেকুৱা সময়ত কংগ্ৰেছ দলে তেওঁৰ বনাও নিৰ্মাণ কৰিব খোজা চৰকাৰখনক সমৰ্থন দিব নেকি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি চৰকাৰ বনাব খোজে চাওক আপোনালোক মহাৰাষ্ট্ৰত আপোনালোকে দেখিছে কি কংগ্ৰেছৰ শিৱসেনা তেওঁ মানে একেলগে আমি হোৱা কুমেৰু কুমেৰু আছিল হয় আজি উদ্ধৱ থাকৰে মুখ্যমন্ত্ৰী হ'ল মইতো কোৱা নাই কি অসমত একে হ'ব কিন্তু মই কৈছোঁ ৰাজনীতিক আনপ্ৰেডিক্টেবল বন্ধু সদায় বন্ধু হৈ নাথাকে শত্ৰু সদায় শত্ৰু হৈ নাথাকে কিন্তু অসমৰ কংগ্ৰেছ দলৰ ৰাজনৈতিক ভৱিষ্য আমাৰ এ আই চি চি হা হাই কামাণ্ডে শেষত গৈ তেওঁলোকে আমাৰ যি নিৰ্দেশ দিয়ে গোটেই পৰিৱেশৰ তথ্যবিলাকতো আমি হাই কমাণ্ডত জনামেই আমি আজি এতিয়া হাইপথেটিকেলি পাতি আছোঁ গোটেই আমি তথ্যবিলাকতো হাই কমাণ্ডক আমি জনামেই আৰু হাই কামাণ্ডে যি নিৰ্দেশ দিয়ে মই কৈছোঁ মই গৌৰৱ গগৈ মই মোৰ একো আপত্তি নাথাকিব হাইকমাণ্ডে যি নিৰ্দেশ দি আমি স্বীকাৰ কৰিম প্ৰিয়দৰ্শক সাংসদ গৌৰৱ গগৈয়ে এটা খুব ইণ্টাৰেষ্টিং কথা কৈছে প্ৰশ্ন আছিল যে যদি বিজেপিৰ পৰা ফাটি আহি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এশজন মানুহলৈ ৰাজভৱনলৈ যাত্ৰা কৰাৰ যি ঘোষণা কৰিছে বিজেপিৰ পৰা তেওঁ ফাটি আহিম বুলি কোৱা নাই যদি ফাটি আহে তেনেহ'লে কংগ্ৰেছে তেওঁক সমৰ্থন দিবনে নিদিব গৌৰৱ গগৈ ডাঙৰীয়াই স্পষ্ট কৈছে যে শিৱসেনাৰ লগত যেতিয়া কংগ্ৰেছে এলায়েঞ্চ কৰিব পাৰিছে হয়তো হাই কমাণ্ডে আমাক কৰিবলৈ দিবও পাৰে আৰু তেতিয়া হয়তো আমি সমৰ্থন দিয়াত কোনো আপত্তি নাথাকিব এইটো এটা হাইপথেটিকেল কুৱেশ্যন এইটো এটা প্ৰক্ষেপিত প্ৰশ্ন কিন্তু সময়ে ইয়াৰ বিচাৰ নিশ্চয় কৰিব গৌৰৱ গগৈ ডাঙৰীয়া কৰোণা পৰিস্থিতি আওকাণ কৰি ষ্টুডিঅ'ৰ মজিয়ালৈ অহাৰ বাবে আপোনাক আন্তৰিক ধন্যবাদ আর নির্বাচনের পূর্বে আম আপোনাক স্টুডিওর মজিয়াত কেইবা বা পোয়ার আকারে আজি লৈ ইমানতে খামৰিছো নমস্কার নমস্কার ধন্যবাদ দিস প্রোগ্রাম ওয়াজ ব্রট টু ইউ বাই অয়েল ইন্ডিয়া লিমিটেড এ পিপলস কোম্পানি